বেয়া বিগত কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণ হৈ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু এই সময়ছোৱাত বান বৰষুণৰ ফলত বিভিন্ন স্থানত বানপানীৰো সৃষ্টি হৈছে ঠায়ে ঠায়ে কৃত্ৰিমমানৰ সৃষ্টি হৈছে আৰু স্বাভাৱিক যি জনজীৱন সেই জনজীৱন ব্যাহত হৈছে বিভিন্ন স্থানত অসমৰ বিশেষকৈ ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈ নৈসমূহৰ জলপৃষ্ঠ যথেষ্ট বৃদ্ধি পাইছে যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন স্থানত প্লাৱিত হৈছে গাঁও চহৰ এনেকুৱা ধৰণে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে শেহতীয়াকৈ বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰা তথ্য অনুসৰি অনাগত পাঁচদিনত অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যত ধাৰাসাৰ বৰষুণ হ'ব আৰু এই যি বৰষুণৰ প্ৰাবল্য যথেষ্ট বৃদ্ধি পাব আমি আপোনালোকক জনাব বিচাৰিম যে আপোনালোকৰ যদি কোনো জৰুৰী কাম আছে বা কিবা পৰিকল্পনা আছে তেনেহ'লে আপোনালোকে তাৰ পূৰ্বেই পৰিকল্পনা কৰাৰ পূৰ্বে হয়তো এই বতৰৰ বিষয়ে কিছু জনাতো প্ৰয়োজন কাৰণ হয়তো আপোনাৰ কামত বতৰে বিঘিনি ঘটাব পাৰে আৰু সেইবাবেই আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে অনাগত দিনত আপুনি থকা জিলাখনত বা আপোনাৰ জিলাখনত বৰষুণৰ প্ৰাবল্য কেনেকুৱা হ'ব পাৰে বা বৰষুণ কেনেধৰণৰ হ'ব পাৰে দেখা গৈছে যে ছেটেলাইট যি ইমেজ এয়া লাইভ ইমেজ এই ইমেজত দেখিবলৈ পোৱা গৈছে যে অসমৰ বিশেষকৈ পশ্চিমবংগৰ দিশৰ পৰা বাংলাদেশকে ধৰি অসমৰ এই ছাইডটোত যথেষ্ট বৰষুণ হ'ব যিসমূহ স্থান হালধীয়া দেখিছে আপোনালোকে সেই স্থানত যথেষ্ট ধাৰাসাৰ বৰষুণ হোৱাৰ এটা চিন দেখিবলৈ পোৱা গৈছে আৰু এয়া হ'ল ষোল্ল তাৰিখে আজিৰ দিনত আজিৰ দিনটোত ক'ত ক'ত বৰষুণ হ'ব ক'ৰ পৰা কেনেধৰণে এয়া গুৱাহাটীত আজি যিহেতু বৰষুণ হৈ আছে এনেধৰণে বৰষুণ গৈ গৈ থাকিব ভূটানৰ দিশে গৈছে বা মেঘালয়ত হ'ব সেই ইটো ইটো চাইডে হ'ব নাগালেণ্ডত কিছু কম পৰিমাণে বৰষুণ হ'ব আৰু সোতৰ তাৰিখে এই বৰষুণ অসমৰ বিভিন্ন ৰাজ্যত প্ৰবল হ'ব প্ৰবলৰ পৰা প্ৰবল বৰষুণ হ'ব এয়া হৈছে বৰষুণৰ এটা চিন এই চিনৰ জৰিয়তে বুজাব বিচৰা হৈছে যে কোন কোন স্থানত বৰষুণ হ'ব যিসমূহ অত্যাধিক নীলা হৈ আছে সেই স্থানসমূহত প্ৰচণ্ড বৰষুণ হ'ব আৰু যিসমূহ ৰং হালধীয়া দেখিছে ইয়াত হয়তো ক্লাউড ব্ৰাষ্টৰ দৰে ঘটনা হ'ব পাৰে যথেষ্ট বৰষুণ হ'ব আৰু যিসমূহ কম পৰিমাণে নীলা হৈ আছে সেই স্থানসমূহত মজলীয়া বৰষুণ হ'ব পাৰে বা পাতলীয়া বৰষুণ হ'ব পাৰে হোৱাৰ সম্ভাৱনা আছে কিন্তু ইতিমধ্যে বৰষুণ প্ৰায়বোৰ অঞ্চলতে হৈছে প্ৰায়বোৰ জিলাতে হৈছে আৰু উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত বৰষুণে যথেষ্ট অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিছে কাৰণ বিগত কেইবাদিনো ধৰি বৰষুণ হৈ আছে অনাগত পাঁচদিনলৈও বৰষুণ অব্যাহত থাকিব যাৰ পৰিপ্ৰেক্ষিতত এতিয়া বিভিন্ন স্থানত জলমগ্ন হৈ যোৱাৰ লগে লগে নদী উপনদীসমূহৰ জলপৃষ্ঠ ওফন্দি উঠিছে পানী বাহিৰৰ ওলাই আহিছে বাহিৰলৈ গাঁওসমূহ প্লাৱিত কৰিছে বা বাট পথতো যথেষ্ট ক্ষতিসাধন হৈছে বৰষুণৰ ফলত শেহতীয়াকৈ আমি যদি চাওঁ সোতৰ তাৰিখৰ এই দৃশ্য এয়া বৰষুণ হ'ব গুৱাহাটী মজলীয়া ধৰণৰ বৰষুণ হ'ব অৰ্থাৎ কাইলৈ ওঠৰ তাৰিখে মজলীয়া ধৰণৰ বৰষুণ হ'ব যদিও কিছু ধাৰাসাৰ হোৱা বৰষুণ হোৱাৰ সম্ভাৱনা আছে এয়া গৈ আছে ঠিক একেদৰে নাগালেণ্ডৰ পৰা কিছু আঁতৰত তিনিচুকীয়া দিশে কিছু বৰষুণ হোৱাৰ সম্ভাৱনা আছে যথেষ্ট বৰষুণ হ'ব এই দিশে গুৱাহাটী মহানগৰীত প্ৰবল বৰষুণ হ'ব ইফালে মেঘালয় দিশেতো কিছু বৰষুণ হ'ব যথেষ্ট বৰষুণৰ সম্ভাৱনা আছে ইতিমধ্যে বৰষুণ হৈয়ে আছে যদিও ইয়াৰ প্ৰাবল্য বৃদ্ধি পাব গুৱাহাটী মহানগৰীত ওঠৰ তাৰিখে দেখুৱাইছে যে এই স্থানত যথেষ্ট পৰিমাণৰ বৰষুণ হ'ব গতিকে এই সময়ছোৱাত সচেতন থাকক আৰু যিসমূহ জলাশয় আছে সেই জলাশয়সমূহৰ পানী যথেষ্ট বৃদ্ধি পাইছে তাৰ পৰিপ্ৰেক্ষিতত বৰষুণৰ লগতে ৰাস্তা ঘাটো বোকাময় হৈ পৰিছে অসমৰ যিহেতু এতিয়াও বহু ৰাস্তা ঘাট ভালদৰে পকা হোৱা নাই বা উন্নয়ন হোৱা নাই সেই ৰাস্তা ঘাটসমূহ যথেষ্ট কদৰ্যময় পৰিৱেশ বিৰাজ কৰিছে আৰু বৰষুণৰ ফলত বিধ্বস্ত হৈ পৰিছে বহু ৰাস্তা ঘাট বাট পথ যাৰ পৰিপ্ৰেক্ষিতত পাঁচদিনলৈ যি বৰষুণ হ'ব সেই বৰষুণে কিন্তু বিস্তৰ ক্ষতিসাধন কৰিব সেয়া নিশ্চিত আৰু বৰষুণৰ প্ৰাবল্য জিলাই জিলাই কিছু বৃদ্ধি পাব দেখা গৈছিল যে কিছু সময় পূৰ্বে আমি চাইছিলোঁ যে গোলাঘাট জিলাত কিছু বৰষুণৰ পৰিমাণ কম হ'ব কিয়নো গোলাঘাট জিলাত বৰষুণ প্ৰাবল্য কিছু কম হ'ব যদিও মজলীয়া আকাৰৰ বৰষুণ মজলীয়া ধৰণৰ বৰষুণ গোলাঘাটতো হ'ব আৰু বিশেষকৈ মেঘালয় সীমান্তত অসম মেঘালয় সীমান্ত অঞ্চলসমূহত বৰষুণৰ প্ৰাবল্য যথেষ্ট দেখা পোৱা গৈছে গুৱাহাটীকে ধৰি অন্যান্য যিসমূহ জিলা আছে এই জিলাসমূহতো যথেষ্ট বৰষুণৰ প্ৰাবল্য আছে গতিকে এই সময়ছোৱাত বৰষুণে কিন্তু বিঘিনি ঘটাব পাৰে মান সকলোৰে যি নিত্য দৈনন্দিন যি কাম কাজ আছে বা নিত্যনৈমিত্তিক যি কাম কাজ আছে সেই কাম কাজত কিছু ব্যাঘাত জন্মাব পাৰে বৰষুণে আৰু একেদৰে আমি যদি চাওঁ বতাহৰ যি প্ৰাবল্য বতাহৰ প্ৰাবল্য কিছু কিছু জেগাত বতাহৰ প্ৰাবল্য দেখা পোৱা গৈছে গুৱাহাটী বা এইধৰণে বতাহৰ যি চিন সেই বতাহৰ চিনসমূহ দেখুৱাইছে লাইভত কি ধৰণে কোন কোন দিশে বতাহখিনি গৈছে যাব বা বতাহ বলিব সেয়াও দেখিবলৈ পোৱা গৈছে ছেটেলাইট ইমেজ ইয়াৰ লাইভ ছেটেলাইট ইমেজ উপগ্ৰহৰ পৰা লাইভ ইয়াত দেখিবলৈ পোৱা গৈছে আৰু এই ধৰণৰ যি তথ্য সেই তথ্য আচলতে আপুনি নিজেও চাই ল'ব পাৰে কাৰণ এনেকুৱা ধৰণৰ তথ্যই আমাক কিছু উপকৃত কৰিব পাৰে কাৰণ আপোনাৰ যদি কিবা কাম থাকে কিবা পৰিকল্পনা থাকে বা ওলাই যোৱাৰ কিবা ভ্ৰমণ বা অন্যান্য কাম থাকে তেনেহ'লে বতৰৰ এই তথ্য আপুনি আগতীয়াকৈ জানি লৈ আপোনাৰ সুবিধা হ'ব কাৰণ বতৰে হয়তো বিধি পথালি দিব পাৰে বঙাইগাঁও অঞ্চলত যথেষ্ট পৰিমাণৰ বৰষুণ হ'ব বৰপেটা সৰুপেটা এই অঞ্চলটোত এয়া পূৰা হালধীয়া হৈ আছে এই অঞ্চলটোত বহু পৰিমাণে বৰষুণ হ'ব সোতৰ তাৰিখে সোতৰ তাৰিখে বৰষুণ হ'ব অৰ্থাৎ কাইলৈ ধাৰাসাৰ বৰষুণ হ'ব বৰপেটা বঙাইগাঁওকে ধৰি তাৰ আশে পাশে উপকণ্ঠ অঞ্চলসমূহ বিপৰীতে কিছু ইয়াতে দেখা গৈছে যে কলাইগাঁও মঙলদৈ গুৱাহাটী এই ছাইডটোত গোৱালপাৰাৰ এটা অংশ গোৱালপাৰাৰ এটা অংশ কলাইগাঁও মঙলদৈ গুৱাহাটী এই অঞ্চলটোত বৰষুণৰ পৰিমাণ কিছু হ্ৰাস পাব পাৰে যদিও দিনৰ ভাগলৈ বা বিয়লিৰ ভাগলৈ দিনৰ পিছৰ পৰা কিছু বৰষুণৰ প্ৰাবল্য বৃদ্ধি পাব এয়া আছিল বতৰৰ তথ্য আমি আপোনালোকক জনাই যাম আপোনালোকৰ কিবা পৰিকল্পনা থাকিলে বা ক'বলৈ যোৱাৰ পৰিকল্পনা বা ভ্ৰমণৰ পৰিকল্পনা যদি আছে তেনেহ'লে বতৰৰ যি তথ্য সেই তথ্য আপোনালোকে চাই লওক কাৰণ যাত্ৰা কৰা প্ৰাক মুহূৰ্তত বৰষুণে আপোনাৰ এই তথ্যত বিঘিনি ঘটাব পাৰে অনাগত সময়ত আমি আপোনালোকক এনেধৰণে ছেটেলাইটৰ লাইভ যি ইমেজ এৰি আছে সেয়া আমি দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে উপগ্ৰহৰ লাইভ ইমেজ গতিকে এয়াই নিশ্চিত কৰে বতৰ বিজ্ঞান কেন্দ্ৰই যিধৰণে কয় এইয়া এই চিত্ৰই নিশ্চিত কৰে যে ক'ত কি ধৰণে বৰষুণ হ'ব শ্বিলঙত বৰষুণ কিছু কমিব ইটো চাইডে অলপ বৰষুণ কমিছে হোজাই লংকাত বৰষুণ কম না নহ'ব পাৰে মজলীয়া ধৰণৰ বৰষুণ হ'ব পাতলীয়া বৰষুণ কিন্তু শ্বিলঙৰ দিশত ইটো চাইডে চিলহেত বা ডাউকি চাইডে যথেষ্ট পৰিমাণৰ বৰষুণ হ'ব বহুতেই ডাউকিলৈ ফুৰিবলৈ যায় গৰমৰ সময়ত বা সেই সেই দিশে যায় গতিকে সেইটো জানি লোৱাটো ভাল সেই দিশেও যথেষ্ট পৰিমাণৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে বতৰৰ সম্পৰ্কত আমি আৰু আপোনালোকক তথ্য জনাই থাকিম পৰৱৰ্তী সময়ত চাই থাকিব নিউজ এইটিন